কথা শেষ নহয়। এতিয়া যদি সেইবোৰ জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো কণ্টিনিউ শেষ পৰ্যন্ত চাব লাগিব। তো কিছুমান কথা সেইখিনি জানি লোৱা বহুতখিনি পিছত গৈ পেলাই সহায় হ'ব। তেন্তে ব'লা ভিডিঅ'লৈ আগবাঢ়ো আৰু এটা এটা টপিক তোমাক ভাল কৰি বুজাবলৈ চেষ্টা কৰোঁ। তাৰ আগতে সৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, এতিয়ালৈকে যদিহে ভিডিঅ'টোত লাইক এটা কৰা নাই সোনকালে এটা লাইক কৰি দিয়া। তোমাৰ এটা লাইকে বহুতখিনি এনাৰ্জি দিয়ে ভিডিঅ' বনোৱাৰ কাৰণে। যদিহে কৰিলা বহুত বহুত ধন্যবাদ। তেন্তে ব'লা ভিডিঅ'লৈ আগবাঢ়ো। তো সকলোতকৈ প্ৰথম নম্বৰটো হৈছে তাই লাইক আৰু ডিছলাইকৰ কথা খুদপোচ কৰা। এতিয়া বেঙাৰ দৰা চিধা চিধি এনেকৈ নুসুধিবা তুমি কি খাই ভাল পোৱা, তুমি ক'ত ঘূৰি ভাল পোৱা, কি মুভি চাই ভাল পোৱা, তোমাৰ ফেভাৰেট এক্টৰ কি, তেনেকৈ নহয়। কিবা এটা মানে ৰিলেট কৰি পেলাই কথাবোৰ খুলিব লাগিব। এতিয়া লাইক আৰু ডিছলাইকৰ কথা ক'বলৈ গ'লে বহুতবোৰ বস্তু এনেকুৱা আছে যাৰ কোনো হিচাপ কিতাপ নাই। এতিয়া যদি সেইবোৰ তুমি নাজানা, অলপো তুমি আইডিয়া কৰিব নাজানা ছোৱালী কিবোৰ বস্তু ভাল পায় কি বস্তু বেয়া পায়, তেতিয়াহ'লে একেবাৰে তোমাৰ কাৰণে চিম্পল কিছুমান উপায় আছে, সেইবোৰ মই কৈ আছোঁ। তো সেইবোৰ তুমি তাইক সুধিব পাৰিব অলপমান অনুমান কৰি, ঠিক আছে? যেনে ধৰা তোমাৰ জানিব আছে তাইৰ ফেভাৰেট কালাৰ কি, এতিয়া তুমি বুৰবুকনি নিচিনা এনেকৈ নুসুধিবা তোমাৰ ফেভাৰেট কালাৰ কি, এনেকৈ সুধিলে তোমাৰ ইমান এটা টপিক দীঘলীয়া নহয়। তো তুমি তাইক এনেকৈ সোধা, আজি তোমাৰ যিটো ডিপুত লগোৱা ফটো আছে সেইটো দেখিবলৈ বহুত ধুনীয়া লাগিছে। তাৰপৰা আৰু এটা বস্তু বুজিব পাৰিছোঁ, তোমাৰ ফেভাৰেট কালাৰ চাগে ৰেড কালাৰ হয় ন। এতিয়া তাইক কি কয় নকয় সেইটো ভাল কৰি শুনা, শুনাৰ পাছত তুমি বুজিব পাৰিবা অঁ তাইক কি কালাৰ পচন্দ কৰে, ঠিক আছে নে নাই। তো সেইটো তুমি বুজিব পাৰিবা ইনডাইৰেক্টলি তুমি নুসুধা কৰিয়ে গম পাইছা। বা যদি তোমাৰ জানিব আছে তাইৰ ফেভাৰেট ছিংগাৰ কোন, তেতিয়াহ'লে একেবাৰে চমুকৈ নুসুধিবা তোমাৰ ফেভাৰেট ছিংগাৰ কোন, ইয়াত অলপমান দীঘলীয়া কৰিব লাগিব। তো সেইকাৰণে তুমি কি কৰিব লাগিব, ইনডাইৰেক্টলি সুধিব লাগিব যেনে টপিকটো তোমাৰ অলপমান দীঘলীয়া হয় আৰু অলপ ভাল কৰি বুজি পোৱা। তো তুমি তাইক এনেকৈ সোধা, অই তোমাৰ হেলোটোনটো শুনিবলৈ বহুত বেছি ভাল লাগিছে, যাকেই কল কৰোঁ তাৰ মোবাইলত একেটা হেলোটোনে শুনা পাওঁ, সঁচাই কৰি কৈছোঁ বহুত বেছি কৰি চলিছে, পিছে ফিল্মখন চালা নাই লগালগ প্ৰশ্ন। আৰু নহ'লে তুমি তাইক এনেকৈ সুধিব পাৰা, আচ্ছা এজন ছিংগাৰৰ বাহিৰে আৰু বেলেগ কাৰোবাৰ গান শুনা নেকি বা ভাল পোৱা নেকি, এতিয়া তাইক কি কয় সেইটো ভাল কৰি শুনা। তাই যদি কয় অঁ ভাল পাওঁ, তেতিয়াহ'লে সোধা কোন কোন কাৰ কাৰ গান শুনি পেলাই ভাল পোৱা। তো সেইটো তোমাৰ কাৰণে আগন্তুক দিনৰ কাৰণে টপিক হৈ উঠিব, ঠিক আছে? তো এনেকৈ তুমি টপিকবোৰ বনাই যোৱা যেনে তাইক ক'বলৈ অলপমান সহজ হয়। আৰু ছেকেণ্ড, তাইৰ ঘৰৰ ফেমিলি মেম্বাৰৰ কথা সোধা, ঘৰত কোন কোন আছে, কোন ডাঙৰ কোন সৰু, কোনে কি কৰে, সকলোবোৰ ডিটেইলছ লোৱা। এটা এটা ডিটেইলছ তোমাৰ কাৰণে কি ক'ম আৰু আগন্তুক দিনৰ কাৰণে বহুত ডাঙৰ ডাঙৰ টপিক হৈ উঠিব, যেতিয়া তাই বৰ হৈ যাব তেতিয়া সেইবোৰ কথা তুমি সুধিব পাৰিবা, ৰাইট? চ' ইয়াত তোমাৰ মৰ্জি, তুমি যেনেকৈ সুধিব বুলি ভাবিছা তেনেকৈ তুমি সুধিব পাৰা, কোনো ধৰণৰ সমস্যা নহয়। কিন্তু অলপমান ভালকৈ সুধিব লাগিব যেনে তাইক কৈ পেলাই মজা পায়, এতিয়া কেনেকৈ মজা দিবা, কেনেকৈ সুধিবা বোলা সেইটো লৈ পেলাই ডিছকাছ কৰোঁ। যেনে ধৰা তুমি তাইৰ সৈতে কথা পাতি আছা, সেই অৱস্থাত যদি কাৰোবাৰ মাত শুনা পোৱা, কোনোবাই চিঞৰি আছে, কোনোবাই কান্দি আছে, তো সোধা কোনে কান্দি আছে, কোনে চিঞৰি আছে, কোনে ইমান হুলস্থুল কৰি আছে, তাইক কি কয় সেইটো ভাল কৰি শুনা। শুনাৰ পাছত তুমি তাইক এনেকৈ কোৱা, আচ্ছা ইমান সময় কথা পাতিলোঁ, অকল তোমাৰ বিষয়েহে সুধিলোঁ আৰু তোমাৰ বিষয়েহে জানিলোঁ, তোমাৰ উপৰিও ঘৰত কোন কোন আছে, এতিয়া তাইক কি কয় সেইটো ভাল কৰি শুনা। শুনাৰ পাছত তুমি কি কৰিব লাগিব, ইয়াত বাৰবাৰ তুমি প্ৰশ্ন কৰিব লাগিব, কেনেকৈ কৰিবা সেইটো শুনা। যেনে ধৰি লোৱা তাই তোমাক এনেকৈ কয়, আমাৰ ঘৰৰ ফেমিলি মেম্বাৰ হৈছে পাঁচজন, মা দেউতা মই ভণ্টি আৰু ভাইটি। তো তুমি ইয়াত কি কৰিব লাগিব, ইয়াত ভাল কৰি তুমি আকৌ প্ৰশ্ন কৰিব লাগিব যেনে তাই আকৌ ভাল কৰি খুলি তোমাৰ সৈতে কয়। আকৌ তুমি কি প্ৰশ্ন কৰিবা, তাইক তুমি ধুনীয়া কৰি এনেকৈ সোধা, আচ্ছা ভণ্টিৰ নাম কি আৰু ভাইটিৰ নাম কি, আৰু যদি তাইৰ নাম সোধা নাই তেতিয়াহ'লে এই চান্সতে সুধি লোৱা। তো যিয়ে নককে সেইটো ভাল কৰি মনত ৰাখা, মনত ৰাখি পেলাই নেক্সট টাইম যেতিয়াই কথা পাতিবা নাম ধৰিহে মাতিবা, চাবা কিমান মজা লাগিব, তাইক সঁচাই কৰি কৈছোঁ বহুত বেছি মজা লাগিব। যদিহে তোমাৰ তাত এনেকুৱা লাগে তুমি আৰু অলপ দীঘলীয়া কৰিবা, তেতিয়াহ'লে তুমি আকৌ প্ৰশ্ন কৰা ভণ্টিয়ে কি কৰে, ভাইটিয়ে কি কৰে, ভণ্টিয়ে কোনটো ক্লাছত পঢ়ি আছে, বাগাৰা বাগাৰা বহুত দীঘলীয়া কৰিব পাৰিবা, ঠিক আছে? তোমাৰ তাত যি লাগে যদি তুমি বিচৰা তো তুমি সেইটোও কৰিব পাৰা। আৰু লাষ্ট নম্বৰটো হৈছে তাইৰ বেষ্ট ফ্ৰেণ্ডৰ কথা সোধা, কোন হয়, ক'ৰ হয়, কি নাম, ঠিক আছে? ইয়াত মই বহুত জলদি জলদি কৰি কৈ আছোঁ, তো তুমি আৰামছে সুধিবা, চাবা বহুতখিনি তোমাৰ দীঘলীয়া হ'ব। আৰু এইবোৰ কি টপিক জানানে নাই, এইবোৰ হ'ল তোমাৰ এক্সট্ৰা টপিক, যেতিয়া তুমি তাইৰ সৈতে আগন্তুক দিনত কথা পাতিব, যেতিয়া তাই ব'ৰ হ'ব, তো এইবোৰ কথা তুমি সুধিব পাৰিবা, তোমাৰ বেষ্ট ফ্ৰেণ্ডৰ কি খবৰ, কেনেকুৱা চলি আছে, তো সেইবোৰ তুমি তেতিয়া কি কৰিবা, বৰিং সময়টো তুমি পাৰ কৰিব পাৰিবা এইবোৰ কথা, এইবোৰ প্ৰশ্ন সুধি, ঠিক আছে? তো সেইবোৰ তোমাৰ এক্সট্ৰা টপিক। চ' অলপ সময়ৰ কাৰণে যদি কোনোবা ল'ৰা এনেকৈ কয় মোৰ কোনো ফ্ৰেণ্ড নাই, মই অকলে থাকি পেলাই ভাল পাওঁ, মই অকলে থাকি পেলাই বেছি মজা পাওঁ, তেতিয়াহ'লে মই মানি ল'ম। কিন্তু এজনী ছোৱালীয়ে যদি এনেকৈ কয় মোৰ কোনো বেষ্ট ফ্ৰেণ্ড নাই, কোনো ফ্ৰেণ্ড নাই, তেতিয়াহ'লে মই মানি ল'ব নোৱাৰিম, ঠিক আছে? তো সকলো ছোৱালীৰ এজনী বান্ধৱী আছে যাৰ সৈতে সকলোবোৰ মানে সুখ দুখৰ সকলোবোৰ কথা সকলো মানে নিজতকৈ বেছি মানে সেইজনী ছোৱালীয়ে জানে। তো তাইৰ বিষয়ে তুমি সোধা, ইয়াৰ পৰা কি হ'ব জানা নাই, তোমাৰ অলপমান মানে তুমি অলপমান ফেমিলিয়াৰ হৈ যাবা তাইৰ সৈতে, ঠিক আছে? তোমাৰ সৈতে অলপমান ভাল কৰি কমফৰ্টেবল হ'ব কথাবোৰ পাতিবৰ কাৰণে বা কথাবোৰ শ্বেয়াৰ কৰিবৰ কাৰণে, তো তোমাৰে লাভ হৈ আছে নাই। চ' যদি তুমি তাইক ইমপ্ৰেছ কৰিব বুলি ভাবিছা তেতিয়াহ'লে তুমি তাইৰ সৈতে আগন্তুক দিনত আৰু কথা পাতিব লাগিব। এতিয়া সকলো সময়তে তোমাৰ বিষয়লৈ কথা পাতিবা নেকি? তো প্ৰথমৰ পৰা তাইৰ বিষয়ে যিমান বেছি জানিবা শেষত গৈ পেলাই ইমান বেছি তোমাৰ এটা টপিক থাকিব, তাইৰ সৈতে কথা পাতিবৰ কাৰণে একো ভাবিব নালাগে, ঠিক আছে? কিবা নহয় কিবা এটা প্ৰশ্ন উঠাই দিবা, তাৰপৰা বহুতখিনি কথা আকৌ সৃষ্টি হৈ যাব, নতুন নতুন কথা। তো সেইটো বস্তু তুমি ভাল কৰি বুজি লোৱা। প্ৰথমত যিমান বেছি তাইক সুধিবা, যিমান বেছি তাইৰ বিষয়ে জানিবা, সিমানেই তোমাৰ তাত টপিক বেছি থাকিব আৰু বহুত দীঘলীয়া কৰিব পাৰিবা। তো সেইটো বস্তু তুমি কেতিয়াও মিছ নকৰিবা। প্ৰথমৰ পৰা জানিবলৈ চেষ্টা কৰা, তাইৰ বিষয়ে সুধিয়ে থাকা, এটা এটা কথা প্ৰশ্ন কৰিয়ে থাকা, দীঘলীয়া কৰিয়ে থাকা। তাইৰ বিষয়ে যিমান বেছি জানিবা, গম পাই আছা মই কি কৈ আছোঁ, ইমান সময় ক'ব নালাগে হিচাপত, তো সেইটো বস্তু ভাল কৰি বুজি পাইছা। ইয়াত তুমি আৰু এটা ভুল কৰিব পাৰা,
পৰা আৰু সেইটো ভুল কি জানা কেতিয়াও তুমি তাইক এৰো নুখুদিবা তোমাৰ বান্ধৱী ছিংগল আছে নে ৰিলেশ্যনশ্বিপত আছে বয়ফ্ৰেণ্ড আছে নাই বা যদি বয়ফ্ৰেণ্ড আছে কোন হয় চব প্ৰথম দিনাখন ইমানখিনি চেপ হ'বই নাই ঠিক আছে প্ৰথম দিনাখন সন্মানৰ সৈতে কথা পাতিলা সেইখিনি যথেষ্ট ইমানখিনি ডিপত যাব নালাগে আৰু চেপ হ'ব নালাগে তো প্ৰথম দিনাখন এইবোৰ কথা তুমি কেতিয়াও নুখুদিবা প্ৰথম দিনাখন খালি তাইৰ বিষয়ে জানা নৰ্মেল ওপৰৰ পৰা অলপমান জানা ঠিক আছে তো সেইটো তোমাৰ কাৰণে বহুতখিনি কামৰ কথা হ'ব হ'ব দিয়া তোমাৰ কামৰ কথা বহুত সময় পাতিলোঁ এবাৰ মোৰ চিন্তা অলপমান কৰা নে অকল মই তোমাৰ চিন্তাই কৰি থাকিম যিয়ে নহওক ভিডিঅ' চাই পেলাই কেনেকুৱা লাগিছে সেইটো তলত কমেণ্ট কৰি নিশ্চয় জনাই যাবা আৰু যদি তুমি এনেকুৱা ভিডিঅ' আৰু চাব বিচৰা তেতিয়াহ'লে তলত থকা যোনটো ৰেড কালাৰ ছাবস্ক্ৰাইব বাটন আছে সেইটো চুই পেলাই বগা কৰি দিয়া তাৰ লগত থকা যোনটো ঘণ্টা আছে ঘণ্টাটো চুই পেলাই অল কৰি দিয়া ইয়াৰ ফলত কি হ'ব জানা নাই এনেকুৱা ভিডিঅ'ৰ ন'টিফিকেশ্যন পায়েই থাকিবা তো ভিডিঅ' চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আগৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে ভাল থাকা সুস্থ থাকা।